Hello everyone, welcome to Shiksha classes. আমি যে আপকামিং গুৱাহাটী হাই কোৰ্ট জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এক্সামৰ কাৰণে মক টেষ্ট ডিছকাছ কৰি আছিলোঁ। আজি তাৰ 7th টেষ্ট নাম্বাৰ টেষ্টটো লৈ আহিছোঁ, মক টেষ্ট 7th। আজিৰ এই টেষ্টটোত ইণ্ডিয়ান পলিটিৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন এড কৰিছোঁ। ইণ্ডিয়ান পলিটি আহক এতিয়া কুৱেশ্যন কেইটা ডিছকাছ কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যনটো দিয়া আছে, who was the chairman of the Union Power Committee of Constituent Assembly of India? The Constituent Assembly যিখন ইউনিয়ন পাৱাৰ কমিটি আছিলে সেই কমিটিখনৰ চেয়াৰমেন কোন আছিলে সুধিছে। অপশ্যন দিয়া আছে চৰ্দাৰ বল্লভভাই পেটেল, ডক্টৰ বি আৰ আম্বেদকাৰ, ছাৰ আলাদি কৃষ্ণস্বামী আয়াৰ আৰু পণ্ডিত জৱাহৰলাল নেহেৰু। যদি আমি অপশ্যন কেইটা চাওঁ তেন্তে বল্লভভাই পেটেল আছিলে চৰ্দাৰ বল্লভভাই পেটেল আছিলে প্ৰভিন্সিয়েল কনষ্টিটিউশ্যন কমিটি আৰু এডভাইজাৰী কমিটি অন ফাণ্ডামেণ্টেল ৰাইটছ, তাৰপিছত মাইনৰিটিজ এণ্ড ট্ৰাইবেল এণ্ড এক্সক্লুডেড এৰিয়াজ কমিটিজ, এই কমিটি কেইখনৰ চেয়াৰমেন আছিলে। ডক্টৰ বি আৰ আম্বেদকাৰ আছিলে ড্ৰাফটিং কমিটিৰ চেয়াৰমেন আৰু পণ্ডিত জৱাহৰলাল নেহেৰু আছিলে ইউনিয়ন পাৱাৰ কমিটি আৰু ষ্টেটছ কমিটি, এই দুখন কমিটিৰ চেয়াৰমেন। গতিকে কাৰেক্ট আনচাৰ হ'ব অপশ্যন ডি, পণ্ডিত জৱাহৰলাল নেহেৰু। নেক্সট কুৱেশ্যন, দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি অফ ইণ্ডিয়া started functioning from? আৰু ভাৰতৰ কনষ্টিটিউয়েণ্ট এছেম্বলি সংবিধান সভাই কেতিয়াৰ পৰা কাম কৰা ষ্টাৰ্ট কৰিছিলে? 9 ডিচেম্বৰ 1946, 1 জানুৱাৰী 1947, 26 জানুৱাৰী 1947 আৰু 15 আগষ্ট 1947। কাৰেক্ট আনচাৰ হ'ব অপশ্যন এ, 9 ডিচেম্বৰ 1946। 9 ডিচেম্বৰ 1946ত পৰা কাম কৰা ষ্টাৰ্ট কৰিছিলে আৰু সেই কনষ্টিটিউয়েণ্ট এছেম্বলিত জৱাহৰলাল নেহেৰুৱে অবজেক্টিভ ৰিজলিউশ্যন আনিছিলে 13 ডিচেম্বৰ 1946ত। এই ডেটকেইটা মনত ৰাখি থ'ব, কেতিয়াবা সুধি দিয়ে কেতিয়া কনষ্টিটিউয়েণ্ট এছেম্বলিত অবজেক্টিভ ৰিজলিউশ্যন মুভ কৰিছিলে বা কোনে কৰিছিলে তেনেকৈ সুধি দিয়ে। 13 ডিচেম্বৰ 1946ত অবজেক্টিভ ৰিজলিউশ্যন মুভ কৰিছিলে কনষ্টিটিউয়েণ্ট এছেম্বলিত পণ্ডিত জৱাহৰলাল নেহেৰুৱে। তাৰপিছত কনষ্টিটিউশ্যন এডপ্ট কৰা হৈছিলে, adopted on 26 November 1949 আৰু কনষ্টিটিউশ্যনখন কেতিয়াৰ পৰা মানে কেম ইনটু ফ'ৰ্চ কেতিয়াৰ পৰা লাগু হৈছিলে? এইটো হ'ব 26 জানুৱাৰী 1950। এই কনষ্টিটিউয়েণ্ট এছেম্বলি অফ ইণ্ডিয়া started functioning from option A, 9 December 1946. Next question, how much time the Constituent Assembly took to frame the Constitution of India? আমাৰ Constituent Assembly ভাৰতৰ সংবিধানখন প্ৰস্তুত কৰিবলৈ কিমান সময় লৈছিলে? 2 years 7 months 23 days, 2 years 11 months 18 days আৰু 3 years 4 months 14 days আৰু 3 years 11 months 5 days. Correct answer হ'ব 2 years 11 months and 18 days. আমাৰ সংবিধানখন প্ৰস্তুত কৰোঁতে এপ্ৰক্সিমেটলি 2 বছৰ 11 মাহ আৰু 18 দিন সময় লাগিছিলে। অপশ্যন বি হৈছে ইয়াৰ কাৰেক্ট আনচাৰ। তাৰপিছৰ কুৱেশ্যন, how many committees were formed in the Constituent Assembly? Constituent Assemblyত কেইখন কমিটি গঠন কৰা হৈছিল? 15, 18, 22, 24। কাৰেক্ট আনচাৰ হৈছে অপশ্যন চি। কনষ্টিটিউয়েণ্ট এছেম্বলিত 22খন কমিটি ফৰ্ম কৰা হৈছিলে আৰু তাৰে 8খন আছিলে মেজৰ কমিটি, 8 মেজৰ কমিটি আৰু
14খন আছিলে মাইনৰ কমিটি অপশন সি হৈছে কাৰেক্ট আনসাৰ তাৰ পিছত the idea of including emergency provision in the constitution of India has been borrowed from the আমাৰ সংবিধানত থকা যেটো ইমাৰ্জেন্সি প্ৰভিজন আছে এই ইমাৰ্জেন্সি প্ৰভিজনৰ আইডিয়াটো কোন দেশৰ সংবিধানৰ পৰা লোৱা হৈছিল অপচন আছে কনস্টিটিউশন অফ USA কনস্টিটিউশন অফ জাপান তাৰ পিছত কনস্টিটিউশন অফ কানাডা আৰু ওয়েমাৰ কনস্টিটিউশন অফ জাৰ্মানী যদি আমি অপচন কেটা চাও ইউএছৰ সংবিধানৰ পৰা আমাৰ কি লোৱা হৈছিল ইউএছৰ পৰা লোৱা হৈছিল ফান্ডামেন্টাল ৰাইটস তাৰ পিছত জুডিশিয়াল ৰিভিউ তাৰ পিছত লোৱা হৈছিল impeachment of president next removal of high court and supreme court judge তাৰ পিছত post of vice president এইকেইটা লোৱা হৈছিল ইউএছৰ পৰা জাপানৰ পৰা কি লোৱা হৈছিল জাপানৰ পৰা লোৱা হৈছিল procedure established by law কানাডাৰ পৰা লোৱা হৈছিল federalism appointment of governor of the states এইকেইটা লোৱা হৈছিল কানাডাৰ পৰা আৰু জাৰ্মানীৰ পৰা লোৱা হৈছিল emergency provisions could the correct answer হ'ব option D Weimar Constitution of Germany next question which amendment act introduced changes in the preamble to the Indian Constitution আমাৰ Indian Constitution ত থকা preamble to আমাৰ কোনটো amendmentৰ যোগেৰে সংশোধন কৰা হৈছিল preamble পৰিৱৰ্তন অনা হৈছিল 42nd amendment act of 1976 তাৰ পিছত আছে অপচন বি 44th amendment act of 1949 40th amendment act of 1976 তাৰ পিছত আছে 38th amendment act of 1975 ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব 42nd amendment act of 1976 এই 42nd amendment act 1976 ৰ জৰিয়তে আমাৰ preamble-ত চেঞ্জেছ আনা হৈছিল আৰু তাতে তিনিটা নতুন ওয়াৰ্ড এড কৰা হৈছিল এইকেইটাও কেতিয়াবা খুদি দিয়ে কি আছিল বুলি মনত ৰাখিব socialist তাৰ পিছত secular আৰু integrity এই ওয়াৰ্ড কেইটা আমাৰ preamble-ত তেতিয়া এড কৰা হৈছিল next question how many schedules the Constitution of India contains আৰু ভাৰতৰ সংবিধানত কেইটা শিডিউল আছে 9টা 10টা 11টা নে 12টা খুদিছে এই কোৱেশ্চনটো একচুয়ালি আজিকালি ইমান ইজিকে নখুদে এটো সবে জানে 12টা শিডিউল আছে বুলি এতিয়া কোৱেশ্চনটো এনেকে খুদি দিয়ে যে আমাৰ যি অফিচিয়েল ল্যাঙ্গুৱেজ আছে সাপোজ অফিচিয়েল ল্যাঙ্গুৱেজ আছে শিডিউল 8ত এনেকে খুদি দিয়ে যে আমাৰ শিডিউলত থকা ইন্ডিয়ান কনস্টিটিউশনৰ অফিচিয়েল ল্যাঙ্গুৱেজ কোনটো শিডিউলত আছে এনেকে খুদি দিয়ে বা কেতিয়াবা শিডিউল এৰিয়াজৰ কথা খুদি দিয়ে গতিকে এই শিডিউল কেইটা আপোনালোকে মনত ৰাখি থব 12টা কি আছে শিডিউল 1ত আছে state and union territories name and their boundaries তাৰ পিছত আছে special power salary details of president and etc তাৰ পিছত আছে schedule 3 আছে oath and provisions of authority except president and vice president তেনেকে আৰু এই 11 12টা প্ৰায় খুদি থাকে 11th scheduleত কি আছে আৰু 12ত বা এনেকে খুদে পঞ্চায়তী ৰাজৰ কথা কোনটো শিডিউলত আছে আৰু মিউনিসিপালিটিৰ কথা কোনটো শিডিউলত আছে একেটা মনত ৰাখি থব 11 and 12 next আছে which part of Indian Constitution deals with fundamental rights
ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ কোনটো পাৰ্টত ফাণ্ডামেণ্টেল ৰাইটছৰ কথা মেনশ্যন আছে পাৰ্ট 1 2 3 4 পাৰ্ট 1ত মেনশ্যন আছে ইউনিয়ন এণ্ড ইটছ টেৰিটৰিজ আৰু পাৰ্ট 1ত মেনশ্যন আছে ইউনিয়ন এণ্ড ইটছ টেৰিটৰি আৰু তাৰ আৰ্টিকল আছে আৰ্টিকল 1ৰ পৰা 4 লৈকে 1 to 4 পাৰ্ট 2ত আছে চিটিজেনশ্বিপ আৰ্টিকল হৈছে 5 to 11 পাৰ্ট 3ত আছে ফাণ্ডামেণ্টেল ৰাইটছ আৰ্টিকল হৈছে 12 to 35 আৰু পাৰ্ট 4ত আছে Directive Principles of State Policies DPSPs আৰু আৰ্টিকল হৈছে 36 to 51 ইয়াত খুদিছে ফাণ্ডামেণ্টেল ৰাইটছ গতিকে অপশ্যন চি হৈছে কাৰেক্ট আনসাৰ পাৰ্ট 3 ইয়াৰ পিছৰ কোৱেশ্যন Which of the following is not a right enumerated in the Constitution of India but has been articulated by the Supreme Court to be a fundamental right? তলত চাৰিটা ৰাইট দিয়া আছে তাতে খুদিছে যে কোনটো ৰাইট আমাৰ কনষ্টিটিউচনত নাই কনষ্টিটিউচনত মেনশ্যন নাই কিন্তু পিছলৈ সুপ্ৰিম কোৰ্টে তেওঁলোকৰ জাজমেণ্টৰ জৰিয়তে কৈছিলে যে এইটো এটা ফাণ্ডামেণ্টেল ৰাইট হয় ইয়াত অপশ্যন এ দিয়া আছে ইকুৱেলিটি বিফৰ ল আমাৰ কনষ্টিটিউচনত মেনশ্যন আছে আৰ্টিকল নাম্বাৰ 14ত গতিকে এইটো কাৰেক্ট নহয় এভলিউশ্যন অফ আনটাচেবিলিটিৰ কথা আছে আৰ্টিকল 17ত গতিকে এইটো কাৰেক্ট নহয় তাৰপিছত ৰাইট টু ফৰ্ম এছ'চিয়েশ্যন অৰ ইউনিয়ন ইয়াৰ কথা মেনশ্যন আছে আৰ্টিকল 19ত গতিকে এইটো নহয় কাৰেক্ট আনচাৰ হ'ব ৰাইট টু প্ৰিভেচি সুপ্ৰিম কোৰ্টে যি এটা লেণ্ডমাৰ্ক জাজমেণ্ট আছিলে পুট্টাস্বামী জাজমেণ্ট 2017 এই জাজমেণ্টত কৈছিলে যে ৰাইট টু প্ৰিভেচি ইজ অলছ' এ ফাণ্ডামেণ্টেল ৰাইটছ আণ্ডাৰ আৰ্টিকল 21 আৰু আৰ্টিকল 21ৰ আণ্ডাৰত যে এটা ৰাইট টু প্ৰিভেচি এটা ফাণ্ডামেণ্টেল ৰাইট হয় এইটো কথা সুপ্ৰিম কোৰ্টে আৰ্টিকুলেট কৰিছিলে তাৰপিছত আছে Who is the guardian of fundamental rights enumerated in the Constitution of India? আমাৰ কনষ্টিটিউচনত থকা ফাণ্ডামেণ্টেল ৰাইটৰ গাৰ্ডিয়ান কোন খুদিছে সুপ্ৰিম কোৰ্ট পাৰ্লিয়ামেণ্ট প্ৰেচিডেণ্ট নে কনষ্টিটিউচন ইয়াৰ কাৰেক্ট আনচাৰ হ'ব সুপ্ৰিম কোৰ্ট হৈছে আমাৰ যি সংবিধানত ফাণ্ডামেণ্টেল ৰাইটছ দিয়া আছে তাৰ গাৰ্ডিয়ান বুলি সুপ্ৰিম কোৰ্টক কোৱা হয় কিয়নো কোনোবা মানুহৰ যদি ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেট হয় কেতিয়াবা তেন্তে মানুহজনে ডিৰেক্টলি সুপ্ৰিম কোৰ্টত আপিল কৰিব পাৰে অপশ্যন এ হৈছে কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন The articles of the Constitution of India which deal with directive principles of state policy ইয়াত অলৰেডি আমি ডিছকাছ কৰিছিলোঁ আৰ্টিকল 36 to 51 পাৰ্ট 4ত আছে ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি DPSPs অপশ্যন চি হৈছে কাৰেক্ট আনচাৰ 36 to 51 নেক্সট কুৱেশ্যন The purpose of the inclusion of DPSPs in the Indian Constitution is to establish আমাৰ সংবিধানত যে যি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিজ দিয়া হৈছে মানে কি এষ্টাব্লিছ কৰিবৰ কাৰণে কি উদ্দেশ্যৰে ইনক্লুড কৰা হৈছিলে DPSPs ইয়া আছে পলিটিকেল ডেমক্ৰেচিৰ কাৰণে আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ দিয়া আছে পাৰ্ট 3 আমাৰ কনষ্টিটিউচনত গতিকে পলিটিকেল ডেমক্ৰেচি হ'ব নোৱাৰে ছ'চিয়েল ডেমক্ৰেচিটো চাই লওঁ গান্ধীয়ান ডেমক্ৰেচিটো নহয় ছ'চিয়েল এণ্ড ইকনমিক ডেমক্ৰেচি কাৰেক্ট আনচাৰ হ'ব ছ'চিয়েল এণ্ড ইকনমিক ডেমক্ৰেচি আমাৰ মানুহৰ যে পলিটিকেল ডেমক্ৰেচি এষ্টাব্লিছৰ কাৰণে ফাণ্ডামেণ্টেল ৰাইটছ দিয়া আছে আৰু ছ'চিয়েল এণ্ড ইকনমিক ডেমক্ৰেচি এষ্টাব্লিছৰ কাৰণে DPSPs আমাৰ ইণ্ডিয়াৰ কনষ্টিটিউচনত এড কৰা হৈছিলে নেক্সট কুৱেশ্যনটো এই কুৱেশ্যনটো ডিছকাছ কৰাৰ আগতে কৈ লওঁ যে আমি আপকামিং যি গুৱাহাটী হাইকোৰ্ট
JAA এক্সাম আছে তাৰ কাৰণে আমি অলৰেডি এখন চেনেলটোত প্লেলিষ্ট বনাই ৰাখিছো আমি প্ৰায় আগৰ যিমান বিলাক কোৱেশ্চন আছিলে সব PYQs বিলাক সলভ কৰিছো এই প্লেলিষ্টখনতে গোটেই ভিডিও আছে সব কোৱেশ্চন সলভ কৰিছো তাৰ লগে লগে আমি ইম্পৰ্টেন্ট যিমান এই বছৰৰ কাৰণে কোৱেশ্চন হ'ব পাৰে সেইখিনি আমি ডিসকাস কৰি গৈছো আপোনালোকে যদি চাব বিচাৰে তেন্তে প্লেলিষ্টখনৰ লিংকটো মই কমেন্ট বক্সত দি দিম তাত গৈ আপোনালোকে গোটেই ভিডিওখিনি চাই ল'ব পাৰিব Next question is how many fundamental duties are there in the Constitution of India? Our Constitution kimanta fundamental duty ase 9, 11, 12 aru ase 20. Correct answer hobo 11. Our Constitution mutote 11 ta fundamental duty maulik kortobbyor kotha ullekh kora ase. Tar pisot ase Next question. The Vice President is the ex officio chairman of the. Our dekhor jejon Vice President uporashtrapati thake teu tolot dia kuntu bodyr ex officio chairman hoy. Mane teu Vice President hoar karone hei body khonor chairman hoba pare. Planning Commission, National Development Council, Lok Sabha, Rajya Sabha. Correct answer hobo Rajya Sabha. Our যেজন ভাইস প্ৰেসিডেন্ট আছে থাকে তেও এই ভাইস প্ৰেসিডেন্ট হোৱাৰ কাৰণে ৰাজ্য সভাৰ চেয়াৰম্যান হ'ব পাৰে অপচন ডি হৈছে কাৰেক্ট আনসাৰ ইয়াৰ পিছত নেক্সট কোৱেশ্চন Which of the provision of the Constitution of India directly related to the exploitation of children চাৰিটা আৰ্টিকল দিয়া আছে 17 19 23 আৰু 24 এয়াত খুদিছে যে কোনটো আৰ্টিকলে directly exploitation of children or kotha mention korise option a jodi sao article 7 already ami discuss korisilo article 7 ot ullekh ase abolition of untouchability kotha abolition of untouchability kotha gotike option a hobo nware 19 article 19 option b ase article 19 ot ullekh ase protection of certain rights regarding freedom of speech etc gotike article 19 hobo nware article 19 ot ase protection of certain rights regarding freedom of speech etc article 23 ase prohibition ifale likhilo 23 ase prohibition of traffic in human beings and forced labor prohibition of traffic in human beings and forced labor gotike article 23 hobo nore yato directly kono exploitation of children or kotha ullekh nai aru 24 ot ase article 24 ot ase article 24 ot ase prohibition of employment of children in factories etc article 24 ot ase prohibition of employment of children in factories etc gotike correct answer hobo option D article 24 আজি মানে কোৱেশ্চন আমি গোটেইকেইটা আমি সলভ কৰিছো ইমানেই আছিলে আৰু ভিডিওটো যদি ভাল পালে লাইক কৰি দিব কমেন্ট কৰি জনাব যদি কিবা ডাউট থাকিলে তাৰ পিছত আৰু যদি আপোনালোকৰ লগৰ কোনোবাই এক্সামটোৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেওঁলোককো ভিডিওটো শ্বেয়াৰ কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং